ছাৰ, ছোৱালীজনী বৰ লাজকুৰীয়া। মোৰ হলে বৰ ভয় লাগিছে। তাই যদি কিবা এটা হয় মই কিন্তু জীয়াই থাকিব নোৱাৰিম ছাৰ। ৰ'বচোন, কন্দা কথাখন নকৰিব। লোকে কন্দা দেখিলে মোৰ শোকটো একেবাৰে খুন্দা মাৰি ধৰে। অঁ বোলা, তোমাক এই তাতে খুৱাম বোলো। মোৰ খাবলৈ লাজ লাগে পাই। কিয় এনেকৈ আহিছে? নহয় এই দিম নে কি দিম নেকি? অ দাদা, এইজন মানুহ নহয় নেকি? লাগে বুলি দেখোন কোৱাই নাই। খেপ মামা গুৰু ভাগিন সহযোগ কৰিছে মেক্সিমেন, মেক্সিমাম কি গেৰাণ্টি, নিউট্ৰেলা কিয়নো জীৱনৰ ডিমাণ্ড হ'ল বেছি, পেডিয়াছিয়'ৰ ওৱান এণ্ড হাফ টাইম ফাষ্ট এগ্ৰ'থ আৰু হকিন্স প্ৰেছাৰ কুকাৰ।